চেং মাছৰ বিয়া। বিয়া খাবলৈ উঠি পৰি গ'ল গাঁওবাসী। মাংগলিক পৰম্পৰাৰে পাতিলে জোৰোণ। ঢোলে ডগৰে কইনা আনিবলৈ গ'ল দৰাঘৰীয়া। মহা আনন্দে বিয়াত অংশ ল'লে ৰাইজে। ৰাইজৰ আশা এই বিয়াৰ পিছতেই ধৰালৈ আহিব বৰষুণ। এফালে গৰম, আনফালে অনাবৃষ্টি। গৰমত ছাতি ফুটি কৰি থকা কৃষকৰ মূৰত খৰাঙে আনিছে ভয়ংকৰ আশংকা। কৃষিভূমিত নাই পানী, কি হ'ব বছৰৰ খেতি? সমাধান বিচাৰি পৰম্পৰাগত ভেকুলী বিয়া পাতিলে বাক্সাৰ ৰাইজে। কেৱল বাক্সাই নহয়, অনাবৃষ্টিৰ বাবে মূৰে কপালে হাত দিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ৰাইজে। প্ৰখৰ ৰ’দত শুকাই গৈছে কৃষিভূমি। সযতনে ৰোৱা কঠীয়া আহিনমহীয়া তানদত খেৰ হৈ পৰিছে। এডাল জুইশলা কাঠিতেই জ্বলি উঠিছে ৰোৱা। উদালগুৰিৰ পানেৰীৰ সমীপৰ খ্ৰীষ্টানপৰাত এইদৰে খেতি নষ্ট হৈ পৰাত ভৱিষ্যতক লৈ শংকিত হৈ পৰিছে কৃষকসকল। বিগত 4 বছৰে জলসিঞ্চনৰ ব্যৱস্থাৰ অভাৱত এনেদৰে খৰাঙত হাজাৰ হাজাৰ বিঘা খেতি হেৰুৱাবলগা হৈছে কৃষকসকলে। ইফালে জলসিঞ্চন বিভাগৰ অকৰ্মণ্য ৰূপটোৰ সুযোগ বুজি কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে তুলাদনাত দিলে চৰকাৰক। ক'লে আঁচুৰ মজিয়াৰ পৰা ৰাজনীতিত প্ৰৱেশ কৰা অতুল বৰাই বুজিব লাগিছিল কৃষকৰ অসহায় অৱস্থা। এই যে কৃষকসকলে যিসকলে বছৰত এবাৰ ধান খেতি কৰি নিজৰ পৰিয়াল পোহপাল দিয়ে, আজি তেওঁলোকে কান্দিব লগা হৈছে। আমি ৰাজ্যখনৰ যদি জলসিঞ্চন ব্যৱস্থাৰ কথা কওঁ, চৰকাৰী তথ্যমতে মাত্ৰ 12% পথাৰত মাটিত জলসিঞ্চনৰ ব্যৱস্থা আছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। ভেকুলী আৰু চেং মাছৰ বিয়া। বিয়া খাবলৈ উঠি পৰি গ'ল গাঁওবাসী। মাংগলিক পৰম্পৰাৰে পাতিলে জোৰোণ। মনে ৰংগ কৰি কিৰাম ৰাম। ঢোলে ডগৰে কইনা আনিবলৈ গ'ল দৰাঘৰীয়া। মহা আনন্দে বিয়াত অংশ ল'লে ৰাইজে। ৰাইজৰ আশা এই বিয়াৰ পিছতেই ধৰালৈ আহিব বৰষুণ। এফালে গৰম, আনফালে অনাবৃষ্টি। গৰমত ছাতি ফুটি কৰি থকা কৃষকৰ মূৰত খৰাঙে আনিছে ভয়ংকৰ আশংকা। কৃষিভূমিত নাই পানী, কি হ'ব বছৰৰ খেতি? সমাধান বিচাৰি পৰম্পৰাগত ভেকুলী বিয়া পাতিলে বাক্সাৰ ৰাইজে। কেৱল বাক্সাই নহয়, অনাবৃষ্টিৰ বাবে মূৰে কপালে হাত দিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ৰাইজে। প্ৰখৰ ৰ’দত শুকাই গৈছে কৃষিভূমি। সযতনে ৰোৱা কঠীয়া আহিনমহীয়া তানদত খেৰ হৈ পৰিছে। এডাল জুইশলা কাঠিতেই জ্বলি উঠিছে ৰোৱা। উদালগুৰিৰ পানেৰীৰ সমীপৰ খ্ৰীষ্টানপৰাত এইদৰে খেতি নষ্ট হৈ পৰাত ভৱিষ্যতক লৈ শংকিত হৈ পৰিছে কৃষকসকল। বিগত 4 বছৰে জলসিঞ্চনৰ ব্যৱস্থাৰ অভাৱত এনেদৰে খৰাঙত হাজাৰ হাজাৰ বিঘা খেতি হেৰুৱাবলগা হৈছে কৃষকসকলে। ইফালে জলসিঞ্চন বিভাগৰ অকৰ্মণ্য ৰূপটোৰ সুযোগ বুজি কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে তুলাদনাত দিলে চৰকাৰক। ক'লে আঁচুৰ মজিয়াৰ পৰা ৰাজনীতিত প্ৰৱেশ কৰা অতুল বৰাই বুজিব লাগিছিল কৃষকৰ অসহায় অৱস্থা। এই যে কৃষকসকলে যিসকলে বছৰত এবাৰ ধান খেতি কৰি নিজৰ পৰিয়াল পোহপাল দিয়ে, আজি তেওঁলোকে কান্দিব লগা হৈছে।
আমি ৰাজ্যখনৰ যদি জলসিঞ্চন ব্যৱস্থাৰ কথা কওঁ, চৰকাৰী তথ্যমতে মাত্ৰ 12% পথাৰত মাটিত জলসিঞ্চনৰ ব্যৱস্থা আছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।